হেল্ল' ফ্ৰেণ্ডছ, আজি মই প্ৰিমিয়াৰ প্ৰ'ৰ আৰু এটা নতুন ক্লাছ লৈ আহিছোঁ। পিছৰটো ক্লাছত আপোনালোকে দেখিছিল শ্ল' ফাষ্ট কেনেকৈ কৰিব পাৰি ভিডিঅ' এটা। কিন্তু এতিয়া কথাটো হৈছে যে আমি আজি কি টুলৰ বিষয়ে শিকিম। সেইটো হৈছে আপোনালোকৰ ৰেজৰ টুল, মানে সেইটোৱেদি আমি ভিডিঅ'বিলাক মেনুৱেলি স্প্লিট কৰিব পাৰোঁ, মানে কাট কৰিব পাৰোঁ। কাট কৰি সেইটোক আমি ডিলিট কৰি এৰেঞ্জ কৰিব পাৰোঁ ভিডিঅ'খিনি। আৰু ভিডিঅ' এডিটিঙৰ এইটোৱে মেইন টুল, কাট কৰা টুলটো। গতিকে দেৰি নকৰি আমি সেই টিউটৰিয়েলটো আৰম্ভ কৰোঁ বলক। আৰু এইটো ক্লাছ আপোনালোকে সম্পূৰ্ণ গুৰুত্ব দি চাব, কাৰণ এইটো যদি নাজানে আপোনালোকে এডিটিঙত একো শিকিব নোৱাৰিব। কাৰণ এইটোৱে আমাৰ ফাৰ্ষ্ট টুল, যোনটোৱেদি আমি ক্ৰপ কৰিম বা স্প্লিট কৰিম, কৰি পিনে ভিডিঅ'বিলাক এৰেঞ্জ কৰিম। এতিয়া বলক দেৰি নকৰি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথম শিকিলে এইটো টুল, দ্বিতীয় শিকিলে এইকেইটা টুল, তাৰপিছত এইবাৰ আমি এই ব্লেডৰ নিচিনা যি এখন আছে এই টুলটো আমি শিকিম। এইটোত যদি আমি প্ৰেছ কৰি ধৰোঁ, ইয়াত বেলেগ টুল নাপায়, এইটোৱে পাব। এইটোৰ নাম আচলতে কয় ৰেজৰ টুল, মানে ইয়াৰ শ্বৰ্টকাট হৈছে যদি চি প্ৰেছ কৰি দি দিওঁ আমি এই টুলটো এনেকুৱা আইকনত আহিব, বা আমি এই টুলটো চিলেক্টিভ চুল কৰিলে এনেকুৱা হ'ব, ৰেজৰ টুলটো চিলেক্ট কৰিলে এনেকুৱা আইকনত আহিব। এতিয়া মোৰ তাতে ফুটেজ আছে বহুতখিনি। আমি বহুত কাট কৰা টেকনিক দেখিলোঁ, চিলেক্টিভ টুলেদি এনেকৈ কাট কৰে কৰি ডিলিট কৰে। কিন্তু এইটোৱে দি আমাৰ এনেকৈ যোনখিনিত আপোনালোকে কি কৰিব পাৰিব, ধৰি লওক আমাৰ এই প্ৰথমৰ অংশখিনি কাট কৰিম, কৰিলে কি হ'ব, এইখিনিত আমি যদি প্ৰেছ কৰি দিওঁ, গম পাইছে, যদি আমি কাট কৰি দিওঁ আৰু ভি প্ৰেছ কৰি এইটো চিলেক্ট কৰি আমি এইটো ডিলিট কৰি দিব পাৰিম আগৰখিনি। এতিয়া কথাটো হ'ল আমি এই টুলটো দি মাল্টিপল ফুটেজ কেনেকৈ স্প্লিট কৰিম, মানে কাট কৰিম। এতিয়া চাব, এই দুটা আমি চিলেক্ট কৰিম, কৰি চি প্ৰেছ কৰিম, টুলটো আহিব, ইয়াতে আমি কাট কৰি দিম। কিন্তু আপোনালোকে চাব পাৰে এটাই কাট হ'ব। যদি আমি ওপৰত যে এইটো লিংক চিলেকশ্যন টুল আছে এইটো যদি আমি হোৱাইট হৈছে, মানে এইটো অফ হৈ আছে। যদি আমি এইটো ব্লু কৰি লওঁ, লৈ পিনে ভি প্ৰেছ কৰোঁ, এইটো চিলেক্ট কৰোঁ, চি প্ৰেছ কৰোঁ আৰু এই টুলটো লওঁ, লৈ কাট কৰি দিওঁ, তথাপিতো এইটো এটা লেয়াৰতে কাটা যাব। যদি আমি বিচাৰোঁ যে আমি মাল্টিপল লেয়াৰ, অডিঅ' আৰু ভিডিঅ' লেয়াৰটো দুটা একেলগে কাট কৰিব খোজোঁ, আমি চিলেক্টিভ টুলে দি এনেকৈও কাট কৰিব পাৰোঁ, আনডু কৰিলোঁ। আৰু যদি আমি দুটা এবাৰত কাট কৰিব খোজোঁ, কি কৰিম, কীবৰ্ডত স্প্লিট চি প্ৰেছ কৰিম, স্প্লিট যোনটো শ্বিফ্ট আছে সেই শ্বিফ্টটো প্ৰেছ কৰি ইয়াতে আমি প্ৰেছ কৰি দিম, আপোনালোকৰ এইটো কাট হৈ যাব। দেখা পাইছে আপোনালোকে, অকণমান জুম কৰি দিছোঁ, এই দুটা আমি কাট হৈ যাব। যদি আমি মাল্টিপল ফুটেজ কাট কৰিব খোজোঁ, চি প্ৰেছ কৰি আপোনালোকে এইটো টুল চিলেক্ট কৰিব, চি প্ৰেছ কৰি চি প্ৰেছ কৰি আমি কাট কৰি দিওঁ, আপোনালোকৰ মাল্টিপল ফুটেজ কাটা যাব। যদি আপুনি ইয়াতকৈও অধিক লেয়াৰ কাট কৰিব খোজে, তেতিয়াহ'লে কি কৰিব, মই দেখাই দি আছোঁ। ধৰি লওক এইটো ফুটেজ অভাৰলেপ হৈছে এই দুটাৰ মাজত। এতিয়া আমি এই দুটা মানে কেইটা হ'ল, 4টা লেয়াৰ হ'লে এই 4টা লেয়াৰ যেতিয়া এবাৰত কাট কৰিব খোজোঁ, যদি ছিংগুলকৈ কাটিব যাওঁ এনেকৈ টাইম যাব, আৰু এইটো ইকুৰেট এটা জেগাত কাটটো নপৰিব পাৰে, মিষ্টেক হ'ব পাৰে আৰু সময় নষ্ট হয়। গতিকে এইকেইটা লেয়াৰ যদি আমি চিলেক্ট কৰি কাট কৰিব খোজোঁ, প্ৰথমতে কি কৰিব, চিলেক্টিভ টুলেদি ভি প্ৰেছ কৰিব, চিলেক্টিভ টুল আহিব, এনেকৈ চিলেক্ট কৰিব, কৰি পিনে চি প্ৰেছ কৰিব, তাৰপিছত চি প্ৰেছ কৰিব প্ৰথম, তাৰপিছত চি প্ৰেছ কৰিব, এনেকৈ ইয়াতে কাট কৰি দিব। আপোনালোকৰ গোটেইখিনি লেয়াৰ এবাৰতে কাট হৈ যাব। তাৰপিছত ভি প্ৰেছ কৰিব, এইখিনি যোনখিনি ডিলিট কৰে, ডিলিট প্ৰেছ কৰি দিব, আপোনালোকৰ এৰেঞ্জ হৈ যাব। এইটোৱে হৈছে ৰেজৰ টুলৰ উপায়, বা এইটোৱে হৈছে ৰেজৰ টুলৰ আমি কেনেদৰে ইউজ কৰোঁ সেইটো টিউটৰিয়েল। যদি কিবা অসুবিধা আছে কমেণ্ট কৰক, আৰু যদি একো অসুবিধা নাই নেক্সটটো ক্লাছ চোৱাৰ কাৰণে ৰেডি হৈ থাকক। আজিলৈ এইখিনিয়ে, থেংক ইউ।